Hi friends, আজি মই আপোনালোকৰ কাৰণে এটা টেষ্টি আৰু সিম্পল ৰেচিপি লৈ আহিছো। হেয়া হৈছে মাছৰ মুৰৰ হৈতে ৰঙালাও পাতৰ খাৰ। বনাবলৈ সহজ হয় আৰু খাবলৈ বহুত জুতি লগা হয়। প্ৰথমতে মই মাছৰ মুৰটো ভালকে ধুই লৈছো। এতিয়া এই ৰঙালাও পাতবোৰ ভালকে ধুই পেলাই মিহিকে কাটি লৈছো। এতিয়া গেছটো অন কৰি কেৰাহীখন বহাই ইয়াতে মই জুখমতে মিঠাতেল দি দিছো। তেলখিনি গৰম হয় মানে আনপিনে মই নিমখ হালধি দি পেলাই মাছৰ মুৰটো ভালকে হানি লম। ইয়াতে মই সোৱাদ অনুযায়ী নিমখ দিছো আৰু আধা চামুচমান হালধি গুড়া দিছো। এতিয়া তেলখিনি গৰম হৈছে। ইয়াতে মই মাছৰ মুৰখিনি দি দিম। এইখিনি ৰঙাকে ভাজি লম। মাছৰ মুৰটো ভাজা হৈ গ'ল, বাটি এটাত এনেকে উঠাই থলো। মাছৰ মুৰ ভাজি লোৱা তেলখিনিতে আধা চামুচমান গোটা জিৰা দিছো, এটা শুকান জলকীয়া দি দিছো। এইখিনি অকণমান লৰাই দিছো। ইয়াতে এটা কাটি থোৱা পিয়াজ দি দিছো। ইয়াতে মই কাটি থোৱা এটা আলু দি দিছো। এইখিনি অকণমান লৰাই লৈছো। ইয়াতে এতিয়া মই কাটি থোৱা ৰঙালাও পাতখিনি দি দিছো। ইয়াতে সোৱাদ অনুযায়ী নিমখো দি দিছো। এইখিনি অকণমান লৰাই লৈছো। এতিয়া কম গেছত 5 মিনিট মানৰ কাৰণে ঢাকন দি থৈছো। 5 মিনিট মান পিছত এইখিনি আৰু অলপমান লৰাই দিছো। ইয়াতে 4 চামুচমান কলাখাৰ দি দিছো। ইয়াতে মই ঘৰত বনোৱা কলাখাৰ দিছো। আপোনালোকে ইচ্ছা কৰিলে বজাৰত কিনিব পোৱা কলাখাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ঘৰত বনোৱা হলে বেছি ভাল হয়। ইয়াতে মাজতে ফালি লোৱা কেঁচা জলকীয়া 4টামান দি দিছো। জ্বলাটো আপোনালোকে নিজৰ জোখত দি ল'ব। এইখিনি ভালকে মিলাই লৈছো আৰু কম গেছত 2 মিনিট মানৰ কাৰণে ঢাকন দি থৈছো। 2 মিনিট মানৰ পিছত ইয়াতে ভাজি থোৱা মাছৰ মুৰখিনিও দি দিছো। এটা কম গেছত 10 মিনিট মানৰ কাৰণে ঢাকন দি থম। 10 মিনিট মানৰ পিছত এইখিনি আৰু অলপমান লৰাই দিছো আৰু 5 মিনিট মানৰ কাৰণে কম গেছত ঢাকন দি থম। 5 মিনিট মানৰ পিছত ইয়াতে খুন্দি থোৱা আদা অকণমান দি দিছো। এইখিনি ভালকে মিক্স কৰি লৈছো আৰু 2 মিনিট মানৰ কাৰণে ঢাকন দি থম। 2 মিনিট মানৰ পিছত এইখিনি ভালকে মিক্স কৰি লৈছো। মুৰে ৰঙালাও পাতে দি বনোৱা মাছৰ মুৰৰ খাৰখিনি ৰেডি হৈ গ'ল। বাটি এটাত এনেকে উলিয়াই ললো। এই ৰেচিপিটো গৰম গৰম ভাতৰ লগত খাবলৈ বহুত জুতি লগা হয়। ৰঙালাও পাতেৰে বনোৱা মাছৰ মুৰৰ খাৰৰ ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিল এবাৰ হলো কমেন্ট কৰি জনাবচোন। ৰেচিপিটো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বাই বাই।